মাতৃ নামে সত্যসন্ধ্যা পিতা কুসুম্বৰ তেওঁৰে আমাৰ জগতগুৰু শ্ৰীমন্ত শংকৰ আৰু আজি মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাৰ 456 সংখ্যক তিৰুভাৱ তিথি আৰু এই তিৰুভাৱ তিথি উপলক্ষে ৰাজ্যখনৰ সকলো নামঘৰৰ লগতে সত্ৰভূমি মাজুলীৰ প্ৰতিখন সত্ৰ আৰু প্ৰতিটো নামঘৰত আধ্যাত্মিক পৰিৱেশে বিৰাজ কৰিছে মই বৰ্তমান উপস্থিত আছোঁ মাজুলীৰ কাকৰিকটা গাঁৱৰ বৰ নামঘৰত য'ৰ পুৱাৰ ভাগৰ দৃশ্য দেখুৱাইছোঁ ইয়াত আয়তীসকলে নাম পৰিৱেশন কৰিছে আৰু আমি নামৰ মাজলৈ লৈ গৈছোঁ নিশ্চিতভাৱে এনেদৰে মহাপুৰুষ শংকৰদেৱ গুৰুজনাই অসমীয়া সাহিত্য ভাষা সংস্কৃতি যি অৱদান এই অৱদানকে লৈ অসমীয়া জাতি বৰ্তি আছে আৰু বৰ্তমান সময়ত শংকৰ বন্দনাৰে সমগ্ৰ ৰাজ্যৰ লগতে সত্ৰভূমি মাজুলীও মুখৰিত হৈ পৰিছে সকলোতে আধ্যাত্মিক পৰিৱেশ আমি মন্তব্য ল'ম মহাপুৰুষ শংকৰদেৱ গুৰুজনাৰ আজি তিৰুভাৱ তিথি আৰু সেই উপলক্ষে সমগ্ৰ ৰাজ্যখনৰ লগতে মাজুলীৰ কাকৰিকটা বৰনামঘৰতো ব্যাপক আয়োজন কেনেধৰণৰ আয়োজন জয় জগতগুৰু শ্ৰীমন্ত শংকৰ আমাৰ এই পবিত্ৰ ভাদ মাহত আমাৰ ৰাতিপুৱাৰ পৰা চাৰি প্ৰসংগ চলে পুৱা 5টা বজাৰ আগত ভকতে প্ৰসংগ কৰে দ্বিতীয়তে নাবালক ল'ৰা ছোৱালীবিলাকে তৰুণ তৰুণীসকলে তেওঁলোকে প্ৰসংগ কৰে তাৰপিছত আইসকলৰ মধ্যাঙ্গ প্ৰসংগ আকৌ ৰাতি এইটো ৰাতি আমাৰ ভকতসকলে প্ৰসংগ কৰে ইমানে এনেদৰেই প্ৰত্যেক চলি আহিছে ভকতীয়া এনেদৰে ভকতীয়া সমাজে আইসকলে এনেদৰে শ্ৰীমন্ত শংকৰ গুৰুৰ গুণ গৰিমা প্ৰচাৰ প্ৰসাৰ কৰি অহা হৈছে আৰু আগলৈও কৰি যাব নিশ্চিতভাৱে মাজুলীৰ সৰ্বত্ৰ প্ৰতিটো নামঘৰ প্ৰতিখন সত্ৰই মহাপুৰুষ দুজনাৰ গুণ গৰিমা প্ৰচাৰ আৰু প্ৰসাৰৰ ক্ষেত্ৰত এনেদৰেই আগবাঢ়ি আহিছে কি ক'ব গুৰুজনাৰ তিথি তিৰুভাৱ তিথি কেনেদৰে আয়োজন কৰে আপোনালোকে জানি দেখিছে আৰু আপোনালোকে জানেও মাজুলী হ'ল সত্ৰনগৰী গতিকে মাজুলী গুৰুজনাৰ সাংস্কৃতিয়ে ভৰপূৰ সেয়েহে আমাৰ প্ৰতি বছৰেই এই গুৰুজনাৰ তিথিত দিনযোৰা কাৰ্যসূচীয়ে সকলোসমূহ ৰাইজে মিলি তেওঁ তিথি সম্পূৰ্ণভাৱে পালন কৰা হয় আৰু এইবাৰো এতিয়া তেওঁ বাৰ্ষিক তিৰুভাৱ তিথি আয়োজন কৰা হৈছে আৰু আমাৰ সকলো ৰাইজে মিলি প্ৰীতি মিলিজুলি ইয়াকে যি মানে যেনেধৰণে কৰিব লাগে আমাৰ তেনেধৰণে সকলো হৈছে আৰু সকলো আইসকলো আহি সেই গুৰুজনাৰ তিথি উপলক্ষে ঈশ্বৰৰ গুণানুকীৰ্তন কৰিছে আৰু ৰাতিলৈ আৰু সমূহ ভকত বৈষ্ণৱ আহিও এই গুৰুজনাৰ তিথিত অংশ ল'বহি আৰু গুণমালা পাঠ হ'বহি নিশ্চিতভাৱে এনেদৰে এতিয়া মাজুলীৰ আকাশ বতাহ মুখৰিত হৈ পৰিছে হৰিনামৰ ধ্বনিৰে আৰু প্ৰতিখন সত্ৰ মাজুলীৰ 36খন সত্ৰৰ লগতে প্ৰতিটো নামঘৰত একে পৰিৱেশ আধ্যাত্মিক পৰিৱেশে বিৰাজ কৰিছে আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড গুগল প্লে ষ্টোৰতো পাব এই News18 এপ